তিনিটাৰ পৰা ছয়টালৈ আমি নেশ্যনেল হাইৱে এভইড কৰা ভাল। অৱশ্যে স্থানীয় লোকৰ যান বাহনৰ ক্ষেত্ৰত কোনো বাধা আৰোপ নাথাকে। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। 14 এপ্ৰিলত 14টা প্ৰশ্নৰ উত্তৰ দিব লাগিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। 1 নম্বৰতে উত্তৰ দিব লাগিব বিদেশী চিনাক্তকৰণ আৰু বহিষ্কৰণ কেতিয়া হ'ব। 2 নম্বৰতে উত্তৰ দিব লাগিব খিলঞ্জীয়াৰ সাংবিধানিক ৰক্ষা কবচ কেতিয়া নিশ্চিত হ'ব। 3 নম্বৰতে উত্তৰ দিব লাগিব যে নামনি সোৱণশিৰি প্ৰকল্পক লৈ বিজেপি চৰকাৰে ওলোটা খৰ মাৰিলে কিয়। 4 নম্বৰতে উত্তৰ দিব লাগিব প্ৰধানমন্ত্ৰীয়ে দিয়া প্ৰতিশ্ৰুতি মতে 15 লাখ টকা একাউণ্টত কেতিয়া সোমাব। 5 নম্বৰতে উত্তৰ দিব লাগিব খাদ্য সামগ্ৰীৰ মূল্যবৃদ্ধি কেতিয়া ৰোধ হ'ব। 6 নম্বৰতে অসমৰ বানখহনীয়াৰ স্থায়ী সমাধান কেতিয়া হ'ব। 7 নম্বৰতে জাগীৰোড 5 গ্ৰাম কাগজকল পুনৰুজ্জীৱিত কৰিম বুলি কৈ প্ৰতাৰণা কৰিলে কিয়। 8 নম্বৰতে অসমৰ ওপৰত 27খন টোলগেট জাপি দিলে কিয়। টোলকৰ লোৱা স্বত্তেও ঘাইপথৰ শোচনীয় অৱস্থা কিয়। 9 নম্বৰতে উত্তৰ দিব লাগিব যে মাতৃভাষা মাধ্যমৰ বিদ্যালয় ধ্বংসৰ ৰাজ্য চৰকাৰৰ ষড়যন্ত্ৰত প্ৰধানমন্ত্ৰী মৌন কিয়। 10 নম্বৰতে আদানীৰ বিত্তীয় প্ৰতাৰণাৰ তদন্ত কেতিয়া হ'ব। 11 নম্বৰতে উত্তৰ দিব লাগিব কৃষকৰ আয় কেতিয়া দুগুণ হ'ব। 12 নম্বৰতে উত্তৰ দিব লাগিব অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা কেতিয়া ঘূৰাই দিব। 13 নম্বৰতে উত্তৰ দিব লাগিব যে অসমৰ অবৈধ কয়লা খনন আৰু চিণ্ডিকেট কেতিয়া বন্ধ হ'ব। 14 নম্বৰ শেহতীয়াকৈ উত্তৰ দিব লাগিব যে অসমৰ মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠসকলৰ বিৰুদ্ধে উত্থাপিত দুৰ্নীতিৰ অভিযোগৰ কেতিয়া তদন্ত হ'ব। এই 14টা প্ৰশ্নৰ উত্তৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 14 এপ্ৰিলৰ দিনাখন দিব লাগিব। 2 নম্বৰৰ খবৰটি হৈছে ৰাহুল গান্ধীৰ বিৰুদ্ধে মানহানিৰ গোচৰ দিব হিমন্ত বিশ্ব শৰ্মাই। ৰাহুল গান্ধীৰ বিৰুদ্ধে মানহানিৰ গোচৰ তৰিব হিমন্ত বিশ্ব শৰ্মাই। 14 এপ্ৰিলৰ পিছতেই ৰাহুল গান্ধীৰ বিৰুদ্ধে মানহানিৰ গোচৰ তৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটীতেই মানহানিৰ গোচৰ তৰিব মুখ্যমন্ত্ৰীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসম ভ্ৰমণৰ পিছতেই মানহানিৰ গোচৰ দিব মুখ্যমন্ত্ৰীয়ে। ৰাহুল গান্ধীৰ টুইট সন্মান হানিকৰ। ৰাহুল গান্ধীৰ বিৰুদ্ধে মানহানিৰ গোচৰ তৰিব অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 14 এপ্ৰিলৰ পিছতেই ৰাহুল গান্ধীৰ বিৰুদ্ধে মানহানিৰ গোচৰ তৰিম বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে। গুৱাহাটীতেই মানহানিৰ গোচৰ তৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 4 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। আপোনাৰ ৰেচন কাৰ্ড আছেনে? যদি আছে তেনেহ'লে আপুনি পাব 5 লাখ টকাৰ বিনামূলীয়া স্বাস্থ্য সেৱা। এটা গুৰুত্বপূৰ্ণ খবৰ, যিসকলৰ ৰেচন কাৰ্ড আছে সেইসকলৰ বাবে এটা ভাল খবৰ। ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালে স্বাস্থ্যসেৱাৰ বাবে প্ৰতি বছৰে পাব 5 লাখকৈ টকা। প্ৰধানমন্ত্ৰীৰ আয়ুষ্মান ভাৰত আৰু মুখ্যমন্ত্ৰীৰ আয়ুষ্মান অসমৰ সংযোজন ঘটাব চৰকাৰে। প্ৰতিটো পৰিয়ালক ৰেচন কাৰ্ডৰ উপৰি প্ৰয়োজন হ'ব আয়ুষ্মান ভাৰত, আয়ুষ্মান অসমৰ কাৰ্ড। 1 কোটি 10 লাখ লোক কাৰ্ডৰ বিতৰণ প্ৰতীকীভাৱে আৰম্ভ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। 10 মে'ত চৰকাৰৰ দুবছৰ হোৱাৰ পৰাই কাৰ্যকৰী হ'ব এই আঁচনি। ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালে স্বাস্থ্যসেৱাৰ বাবে প্ৰতি বছৰে পাব 5 লাখকৈ টকা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আয়ুষ্মান ভাৰত আৰু মুখ্যমন্ত্ৰীৰ আয়ুষ্মান অসমৰ সংযোজন ঘটাব চৰকাৰে। প্ৰতিটো পৰিয়ালক ৰেচন কাৰ্ডৰ উপৰি প্ৰয়োজন হ'ব আয়ুষ্মান ভাৰত, আয়ুষ্মান অসমৰ কাৰ্ড। এটা গুৰুত্বপূৰ্ণ খবৰ। 1 কোটি 10 লাখ কাৰ্ডৰ বিতৰণ প্ৰতীকীভাৱে আৰম্ভ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। 5 নম্বৰ খবৰটি হৈছে 14 এপ্ৰিলত প্ৰধানমন্ত্ৰী মোদীৰ অসম আগমন সন্দৰ্ভত সংবাদমেল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। নগাঁও, কোকৰাঝাৰ আৰু নলবাৰী মেডিকেল কলেজ মুকলি কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আজি জনতা ভৱনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আগন্তুক 14 এপ্ৰিলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম আগমন সন্দৰ্ভত সংবাদমেল সম্বোধন কৰে। মুখ্যমন্ত্ৰীয়ে সংবাদমেলত প্ৰকাশ কৰা মতে 14 তাৰিখে এদিনীয়া কাৰ্যসূচীৰে গুৱাহাটীত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী। দিনৰ 11:30 গুৱাহাটী বিমানবন্দৰত উপস্থিত হৈ প্ৰথমে IIT গুৱাহাটী আৰু তাৰ পিছত এইমছ পৰিদৰ্শন কৰিব। মুখ্যমন্ত্ৰীয়ে এইমছৰ কাম ইতিমধ্যে 85% সমাপ্ত হোৱা বুলিও জানিবলৈ দিয়ে। এইমছ নিৰ্মাণৰ বাবদ 1,123 কোটি টকা ব্যয় কৰা হৈছে
আৰু প্ৰত্যেক বছৰে 100 জন ছাত্ৰ-ছাত্ৰীয়ে চিকিৎসা বিজ্ঞান বিষয় অধ্যয়ন কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এইমছ উদ্বোধনৰ লগতে নগাঁও কোকৰাঝাৰ আৰু নলবাৰী মেডিকেল কলেজ মুকলি কৰিব। এইমছৰ পৰাই প্ৰধানমন্ত্ৰীয়ে শুভ উদ্বোধন কৰিব তিনিওখন মেডিকেল কলেজৰ। এইমছৰ পৰাই প্ৰধানমন্ত্ৰীয়ে আয়ুষ্মান ভাৰত আৰু মুখ্যমন্ত্ৰী আয়ুষ্মান অসম আঁচনি অনুসৰি 1,10,00,000 মানুহৰ বাবে কাৰ্ড মুকলি কৰিব। সেইদিনা প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰতীকী ৰূপত প্ৰদান কৰিব কাৰ্ড। এইমছৰ পৰাই IIT গুৱাহাটী আৰু অসম চৰকাৰৰ মাজত হোৱা বুজাবুজিৰ সিদ্ধান্ত মৰ্মে নিৰ্মাণ কৰিবলগীয়া আৰ্হি নামৰ ইনষ্টিটিউটখনৰ শুভাৰম্ভ কৰা হ'ব। এই কথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে। প্ৰধানমন্ত্ৰীয়ে 1:45 সময় গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সামৰণি অনুষ্ঠানত উপস্থিত থাকিব। তাৰ পিছত কইনাধাৰত জিৰণি ল'ব। 4:45 সৰু সজাইত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। সৰু সজাইত উপস্থিত হোৱাৰ পিছত 11,010 বিহু আৰু বিহুৱতীয়ে প্ৰধানমন্ত্ৰীৰ সন্মুখত বিহু প্ৰদৰ্শন কৰিব। 15 মিনিট বিহু প্ৰদৰ্শন কৰা হ'ব আৰু ইয়াৰ জৰিয়তে বিশ্ব অভিলেখৰ প্ৰচেষ্টা চলোৱা হ'ব বুলি হিমন্ত বিশ্ব শৰ্মাই আজি সংবাদমেল সম্বোধন কৰি এই ঘোষণা কৰিছে। তাৰ লগতে হিমন্ত বিশ্ব শৰ্মাই কৈছে যে সৰু সজাইত প্ৰধানমন্ত্ৰীয়ে লগতে নামৰূপৰ মিথানেল প্ৰকল্পৰ শুভাৰম্ভণি কৰিব। এই প্ৰকল্পত 51% অসম চৰকাৰৰ আৰু অইলৰ 49% বিনিয়োগ থাকিব। ইয়াৰ লগতে প্ৰধানমন্ত্ৰীয়ে 100 কোটি টকা ব্যয়েৰে ৰংঘৰৰ সৌন্দৰ্যবৰ্ধনৰ বাবে লোৱা আঁচনিও শুভাৰম্ভ কৰিব প্ৰধানমন্ত্ৰীয়ে। দুয়োটা কাৰ্যসূচীৰ পিছত ব্ৰহ্মপুত্ৰৰ ওপৰত স্থাপন হ'বলগীয়া পলাশবাৰী শুৱালকুছি সংযোগী উৰণীয়া সেতুৰ কামৰ আধাৰশিলা স্থাপন কৰিব। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে বোকাখাটৰ কুৰুৱাবাহী তিনিআলিত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। 2খন অগ্নি নিৰ্বাপক গাড়ীয়ে অগ্নি নিৰ্বাপন কৰে। এটা ডাঙৰ খবৰ, বোকাখাট কুৰুৱাবাহী তিনিআলিত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। গোবৰ্ধন বিশ্বাস নামৰ লোকজনৰ ব্যৱসায় প্ৰতিষ্ঠানত অগ্নিকাণ্ডৰ সূত্ৰপাত হয়। অগ্নিকাণ্ডৰ কাৰণ জানিব পৰা হোৱা নাই যদিও বিদ্যুতৰ শ্বৰ্ট চাৰ্কিটৰ ফলতেই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে। 2খন অগ্নি নিৰ্বাপক গাড়ীয়ে অগ্নি নিৰ্বাপনৰ চেষ্টা কৰে আৰু অৱশেষত জুই নিৰ্বাপন কৰে। এই ঘটনাত লক্ষাধিক মূল্যৰ সম্পত্তি জুইত জাহ যায়। 7 নম্বৰ খবৰটি হৈছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ নিমন্ত্ৰণলৈ মই অপেক্ষা কৰি আছোঁ বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে যোৱাকালি সংবাদ মাধ্যমত। অৰবিন্দ কেজৰিৱালৰ নিমন্ত্ৰণলৈ মই ৰৈ আছোঁ। কেজৰিৱালে কটাক্ষ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, 1.5 লাখ চৰকাৰী চাকৰি থকা দিল্লীত 12 লাখ নিযুক্তি অৰবিন্দ কেজৰিৱালে কেনেকৈ দিলে? মই এই প্ৰশ্নটো অৰবিন্দ কেজৰিৱালক সুধিব বিচাৰোঁ। অসমৰ মাটিত আহি কোনো ৰাজনেতাই যাতে অসত্য কথা নকয়, আমাৰ মানুহবিলাকক যাতে বুৰ্বক বুলি নাভাবে, আমি তেওঁক দেখুৱাব বিচাৰোঁ আমিও বুদ্ধিমান মানুহ। অসমত 50 লাখ নিবনুৱা যুৱকেই নাই। একেখিনি কথা অৰবিন্দ কেজৰিৱালে কৰ্ণাটকতো কয়, গুজৰাটতো কয়। 50টো কেজৰিৱালৰ মস্তিষ্কত সোমাই থাকিল বুলি হিমন্ত বিশ্ব শৰ্মাই সমালোচনা কৰা দেখা গৈছে। ৰাজ্যভেদে যে সংখ্যা যে বেলেগ বেলেগ হয় সেই কথা প্ৰশ্ন নকৰে। অৰবিন্দ কেজৰিৱালৰ নিমন্ত্ৰণলৈ মই ৰৈ আছোঁ বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। 8 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে, পথৰ কাষত উদ্ধাৰ মুণ্ডহীন কন্যা শিশুৰ মৃতদেহ। উত্তৰ প্ৰদেশৰ হামিৰপুৰত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। হামিৰপুৰৰ যমুনা নদীৰ পাৰত ৰাস্তাৰ কাষত এটি কন্যা শিশুৰ মুণ্ডহীন মৃতদেহ উদ্ধাৰ হৈছে। মৃতদেহটো উদ্ধাৰ হোৱাৰ পিছত অঞ্চলটোত এক চাঞ্চল্যৰ সৃষ্টি হৈছে। তথ্য অনুসৰি এই ঘটনাটো হামিৰপুৰৰ যমুনা নদীৰ পাৰত থকা PWD ডাক বাংলোৰ ওচৰত সংঘটিত হৈছে। দৰাচলতে পথটোৰ কাষেৰে যোৱা কিছুমান পথচাৰীয়ে ৰাস্তাত পৰি থকা শিশুটিৰ মৃতদেহটো লক্ষ্য কৰিছিল। ঘটনাটোক লৈ স্থানীয় লোকসকলে আৰক্ষীক খবৰ দিয়ে। তথ্য পোৱাৰ পিছত আৰক্ষী ঘটনাস্থলীত উপস্থিত হয়। অনুমান কৰা হৈছে যে মৃতদেহটো দুমহীয়া কন্যা শিশুৰ। ঘটনাস্থলীত আৰক্ষীয়ে তদন্ত কৰি মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। 9 নম্বৰ শেহতীয়া খবৰটি হৈছে দেশৰ বাবে চিন্তাৰ কাৰণ হৈ পৰিছে কেৰেলা। মাস্ক নিপিন্ধিলে পৰিব প্ৰশাসনৰ ৰোষত। দেশৰ বাবে চিন্তাৰ কাৰণ হৈ পৰিছে কেৰেলা ৰাজ্য। দ্ৰুতগতিত ক'ভিড সংক্ৰমণ হৈছে কেৰেলাত। মাস্ক পিন্ধাটো বাধ্যতামূলক কৰি দিছে চৰকাৰে।
24 ঘণ্টাৰ ভিতৰত কেৰেলাত আক্ৰান্তৰ সংখ্যা হৈছে 1081 জন। মাস্ক পিন্ধাৰ বাবে গাইডলাইন জাৰি কৰিছে চৰকাৰে। প্ৰতিটো দিনতে বাঢ়িছে কোভিড আক্ৰান্ত লোকৰ সংখ্যা। স্বাস্থ্য পৰীক্ষা ব্যৱস্থা পূৰ্বতকৈ বৃদ্ধি কৰাই দিছে চৰকাৰে। 60 বছৰৰ ওপৰৰ কোভিড আক্ৰান্ত ব্যক্তিৰ মৃত্যু হৈছে কেৰেলাত। দ্ৰুতগতিত কোভিড সংক্ৰমণ হৈছে কেৰেলাত। মাস্ক পিন্ধাটো বাধ্যতামূলক কৰি দিছে কেৰেলা চৰকাৰে। 24 ঘণ্টাৰ ভিতৰত কেৰেলাত আক্ৰান্তৰ সংখ্যা হৈছে 1081 জন। এটা সবাতোতকৈ ডাঙৰ খবৰ। প্ৰতিটো দিনতে বাঢ়িছে কোভিড আক্ৰান্ত লোকৰ সংখ্যা কেৰেলাত। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।